চাচোন বাৰু বাপেকটো আগতে ঢুকালে মাকজনীও ঢুকালে আইজনীয়ে বাৰু ছোৱালীজনী তুলি টানি কেনেকৈ ডাঙৰ দীঘল বেয়াই লাগে অ আয়ো মন চন বেয়া কৰি নাথাকিবি মই আছো নহয় মৌচুমী আৰু ৰাখি গ'লে যা মন চন বেয়া কৰি নাথাকিবি তিনি চাৰিদিন পাছত তাই পৰীক্ষা এতিয়া খেলা কুকুৰ তাই বেছি হৈছে কাইলৈ যাবিচোন তোক পিঠি ফালিম গৰমৰ বন্ধডাল তাই খেলিবলৈ আছে আহ এতিয়া উচিপি থাকিব নালাগে ভাত বাঢ়িছোঁ খাই লহি ঐ ৰাণী তোৰ হোৱা নাই নেকি ৰাতিপুৱাৰ পৰা খালি আইনাখনৰ আগতে বহি থাকিবি ৰাখী আৰু মৌচুমী আহিলে নাযাকলে বুঢ়ীজনী যে একো নজনা নুশুনাকে বকি থাকে এই বুঢ়ীজনী যে অকল বকিয়ে থাকে বকিয়ে থাকে বকিয়ে থাকে মই আজিকালিতো ঘৰতে থাকোঁ ক'তো ওলাইও নাযাওঁ আৰু বোলে মই হেনো আইনা চাওঁ মৌচুমী তই কচোন মই কি আইনা চাই চাই ষ্টাইল কৰি থাকোঁ মই কি ষ্টাইলি নি নাই নাই তইনো ক'ত ষ্টাইল কৰ কেইটোৱে আকৌ বুঢ়ীজনীয়ে বুজিয়ে নাপায় মই ক'তনো ষ্টাইল কৰোঁ মই আইনা চাই বোলে ষ্টাইল কৰি বহুত টাইম আইনা মুখতে ৰখি থাকোঁ সেইটো কথা শুনিলে বাৰু ৰাণী ক'ত যোৱা তোমাক কিন্তু আজি কলেজ ড্ৰেছত বৰ ধুনীয়া লাগিছে দেই লোৱা এইটো লোৱা ৰ'বা ৰ'বা ক'ত যোৱা আৰু এটা লোৱা তহঁতক কিমান দিন ক'ম এই ৰাস্তাটোৱেদি অহা যোৱা নকৰিবি বুলি ৰাস্তাটোনো ক'ত বেয়া মানুহবোৰহে বেয়া আৰু শুন তই নহা হ'লেও মই ইয়াক মাৰিলোহেঁতেন বুজিলি বেছি কথা কৈ নিদিবি ৰাজা বল এতিয়া তহঁতে কি হৈছিলে নো ইয়াত তই গম নাপাও নাপাওঁ ন কি হ'ল বাদ দে তই আকৌ ভাং খাইছ অকণমান খাইছোঁ আৰু যি হ'ল চব ভগৱানৰ লীলা আৰু বল Yeah.
ঐ দেখিছ একে ঘুছাই উপপাতললৈকে হিলাই দিলে বল ইয়াক মেডিকেল লৈ যাওঁ বল উঠ লৈ যা মোক লৈ যা আজিকালি লোকে নিজৰ দোকান খুলিলে নহয় আমাৰ একো পাত্তাই নাই আগতে আকৌ ভণ্টি ভণ্টি বৰ চেলাই এতিয়া আকৌ নিজৰ দোকান হ'ল যে আমাক একোডাল নোখোৱায় এই বাহিৰত থাকি চিঞৰি থাকিব নালাগে সোমায়া ঐ কি হ'ল ব আকৌ দেখা নাই নেকি আছে ইয়াত কি হ'ল মন হ'লেও হয় দেখোন নিজে অতাই ল ঐ ঘন কাৰোবাৰ যদি লগ কৰিব মন আছে আগৰ জেগাত লগ কৰিব কবি দেই ৰাম কৃষ্ণ এই মই যদি ঘৰত থৈ গ'লো ঘৰৰ কাম বন চব এনেকৈ এৰি ফুৰিবলৈ গুচি গ'ল গৰুৱে ছাগলীয়ে সপাকৈ এনেকৈ এৰি থৈ আহক আজি এক ভালদৰে দুচাটমান দিন মোৰ যে এই সম্পৰ্কটো লুকুৱাই লুকুৱাই আমনি লাগিছে কি কৰিবি আমাক সমাজে মানি নলয় নোৱাৰো আৰু মই এনেকৈ লগ কৰি থাকিবলৈ প্ৰতিটো কথা এটা সময় থাকে ন তেতিয়াহ'লে তই এনেকেই থাক আৰু যেতিয়া আমাৰ সময় আহিব তেতিয়া চাগে আমি বুঢ়া বুঢ়ী হ'মগৈ তোৰ যদি ইমানেই ভয় লাগিছে তই বেলেগ এজনী চাই ল মই বেলেগ এটালৈ যাওঁগৈ তই যিমানে ডাঙৰ হৈ গৈ আছ তোৰ খং সিমানে বাঢ়ি গৈ আছে তই বহি থাক ইয়াতে মই যাওঁ ঐ আজি গৈ আছো নাহিবি আহিলে কুকুৰ লগাই খেদাম তই কিয় আহিছ তই যে কমলৰ দোকানৰ যে আলু চপ খাই ভাল পাওঁ তাকে লৈ আহিছো এতিয়া যাগে যা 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 আইতাই দেখিব যা ঐ তই ৰাতি খিৰিকীখন কেলে খুলিছ অ নহয় এটা গৰম উঠিছিলে মানে মই ভাত খালো গলে ভাত বাহি থৈছো তই খাই বৈ শুবি দে যা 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 ইমান কষ্টকে আহিছো কিবা এটা দে যা এইকণ মদ খাই তই কি দেখাবলৈ আহিছ মই এটা ফুল খালেও মোৰ একো নহয় তই এইকণ মদ খাই তোৰ ইমান নাটক হে এইটো ৰাজা নহয়নে চাচোন ৰাণীয়ে তোৰ পৰা ওলাই আহিছে দেখিছ বৈ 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 ৰ ৰ ৰ এইটো খেল আছে এইটো খেল মই খেলিম তহঁতে নাজান ইয়াত বহুত ক্ৰিটিকেল আছে ইয়াত তই চাহ কাইলৈ গাঁৱত ৰাজা বদনাম কি উলিয়াই দিওঁ আহ খেল খেলিম ছাৰ তহঁতক ইয়ালৈ কিয় মাতিছোঁ তহঁতিটো গম পাইছ আগত ইলেকশ্যন আহি আছে এই মধুপুৰ অঞ্চলৰ প্ৰত্যেকটো ভোট যাতে মোৰ ওচৰত পৰে বেলেগ কেণ্ডিডেটে যাতে নাপায় আৰু এই ইলেকশ্যনত মোক জিকোৱা দায়িত্ব তহঁতৰ ছাৰ কৰ্মইটো ধৰ্ম গতিকে খৰচা পাতি কিবা হেমেনা হেমেনি কৰিব নালাগে দৰকাৰ হ'লে আৰু টকা পাবি ছাৰ কাম পামনে কাম মই জিকিলে আৰু কাম বেলেগে পাবনে চব তহঁতি পাবি ৰাস্তা ঘাটৰ পৰা ধৰি প্ৰতিটো উন্নয়নমূলক কাম তহঁতি কৰিবি কাৰণ তহঁতি এই ইলেকশ্যনত মোৰ হাতিয়াৰ আৰু মোৰ জিকা দায়িত্বটো কাৰ আমাৰ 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 ৰাইট
জগত ভূঞাকে ভূতটো দিবি দিম দিম দে পিছে সি আমাৰ ৰাস্তা ঘাটবোৰ বনাই দিব নে নিদিব হ'ব জগত ভূঞা জিকিলে চব হ'ব চিন্তা কৰিব নালাগে পিছে তহঁতৰ জেৱাখনচোন একেবাৰে অৱস্থাই নাই এ নকবি আৰু দে চাবি আকৌ গৌ ছাগলী সোমাই কুমলীয়া কঠীয়াবিলাক খাই পেলাব এইসবক একেবাৰে দেখিবই নাপায় ইহঁতৰ নিজৰ ককাই ভাইৰ মাজতে নিজৰ বংশতে লেটিপেটি ইহঁতক দেখিলে একেবাৰে যাত্ৰা ভংগ হয় অ এঠানি যোৱা চব এছত কৈ এহেঁতৰ ৰাণীহঁতৰ ঘৰ কথাটো শুনিছেনে নাই গাঁওখন গোটেইখন একেবাৰে ইজ্জত নাইকিয়া কৰি দিলে নহয় তাকেহে পাই ইহঁতক একদম এঘৰীয়াই কৰি দিব লাগে হয় এঘৰীয়াই কৰিব লাগে ঐ কি কৰি আছনো মোৰ এই একাউণ্ট নম্বৰটো লিখি দেচোন হেৰি নহয় এই তই ৰাণীৰ লগত কলেজলৈ যোৱাটো বন্ধ কৰ দেখিছই নহয় গাঁৱত কি ওলাইছে আমাকো এঘৰীয়া কৰিব বুজিছই নহয় কথাটো একদম বন্ধ কৰ দেই ঐ ৰ বল ৰাণী তই আমাৰ লগত যাব নালাগে নেকি মানে তোৰ লগত গ'লে আমাৰ ঘৰত গালি পাৰে বল যাওঁ ঐ বাপুকন এ দৰা আঠা চাব নোৱাৰ ন কাৰলে এ আমাৰ নাতিজনীলে বয়সো হ'ল নহয় দৰা আঠা চাবিচোন হেৰি নহয় বুঢ়ী মই এতিয়া চৰকাৰী চাকৰি পালোঁ নহয় অ' হয় নেকি অঁ তই যদি বেয়া নাপাওঁ মোলে দি দে আৰু বিয়াখন তেতিয়াহ'লে কাম এটা কৰিবি আকৌ মাৰ বাপেক লৈ আহিবি দিনটো ঠিক কৰি পেলাম হ'ব তেতিয়াহ'লে দিন বাৰ চাৰে দিন আহি যাম আইতাই দেখোন মোৰ বিয়া ঠিক কৰি দিলে এইডালকো ফোন লগাই আছোঁ কিন্তু ফোনটোও অফ টিপুক পঠাই পেলাই তাক মাতিবলৈ কৈ দিওঁ ঐ টিপু টিপু ঐ টিপু ঐ মই ইয়াত আছোঁ ৰাজাদা দোকানলৈ যা পতককে যাবি কিন্তু আৰু তাক কগে আমি লগ কৰা আগৰ জেগাটোক লগ কৰিবলৈ তাক কিন্তু মই এনে নাযাওঁ এইটো ল এইটো ল আৰু জলদি যা হ'ব মই যাওঁ ঐ বেলেগলৈ গুচি নাযাবি কিন্তু হ'ব হ'ব নাযাওঁ দে কোনটো অফটাৰ জলদি যা ইমান টাইম লগালি যে কেলে এ ৰ মইহে জানো কোনোমতে ওলাই আহিছো আৰু তোৰ ফোনটো কি হ'ল চুইচ অফ কৈ আছে যে কালিয়ে পানীত পৰিলে বেয়া হৈ থাকিলে এটা কথা গম পাওঁ নাই কি হ'ল গাঁৱত আমাৰ কথা চলি আছে কি চলি আছে গাঁৱৰ ৰাইজে আমাৰ সম্পৰ্কটো লৈ পেলাই চিচি চাচা কৰি আছে এ বাদ দে মানুহে কোৱা কথা ক'বই আমিহে জানো আমাৰ কোনো তেজৰ সম্পৰ্ক নাই আমাৰ ভালপোৱাটো বেলেগৰ দৰে নহয় আৰু এইবোৰ বাদ দে ঘৰত মোৰ বিয়া কথাও চলি আছে আৰে ছোৱালী ডাঙৰ হৈছে ঘৰত বিয়া কথা চলিবই ন আইতাই মোৰ বিয়া ঠিকেই কৰি দিলে ঐ আমি আজিয়ে পলাই যাওঁ বল হেই আজিয়ে পলাই যাম বুলি ক'লে যাব পাৰিনি ৰ পৰহিলৈ পইচা এটা পোৱা কথা আছে তেতিয়াই আমি বিয়া পাতি ল'ম আমি একো ভুল কৰা নাইতো প্ৰেমত কোনো ভুল নাথাকে প্ৰেমত মাথো থাকে মৰম বিশ্বাস আৰু ভালপোৱা তই জানো মোক কৰ কিয় মৰম এয়া আৰু বিশ্বাস কেলে তই কলেজলৈ গ'লে জানো মই ফোন কৰি সোধো জানো তই ক'ত আছ ক'ত নাই
আৰু ভাল পোৱা? হৰুৱা পাইতো তোকে ভাল পাই আছো। আইও, মোৰ ৰাজাটো আজি ইমান ৰোমান্টিক হৈ আছে যে। মাক বাপেকো আহিছিলে, তাৰিখ চাৰিখ একেবাৰে ঠিক কৰি থৈ গল আৰু। আজি লগ কৰিবি নাই? আজি লগ নকওঁ শুন, মই একেবাৰে পইচাটো পাব দে একেবাৰে লগ কৰিম আৰু একেবাৰে বিয়া পাতি তোক লৈ আহিম। হ'ব দে, হ'ব দে। ৰাণী, আই বাৰু বাৰু বুঢ়ী ক'ত? আইতা নাই, তই যা। বুঢ়ীক মাতচোন। নাই বুলি কৈছো, নাই যা। ৰাজা কি আহা নাই নেকি? সদায়চোন তাক অহা যোৱা কৰা দেখো। চাওঁ, এফালে আছোন, এফালে আহ, এফালে আহ। চাল্লা, ক'ত পলাবি তই? ছেই বল। ঐ ৰাণী, ক'ত যাও? এইজনীক বাদ দে, ৰাতিখন ক'ত দুই ফুৰিছে। ক। হেল্ল' ছাৰ, এই প্ৰদীপে বৰ ডাঙৰ কাম এটা কৰিলে নহয়। কি কাম কৰিলে? একদম ছোৱালী এজনীক বৰ বেয়া কাম কৰি দিলে নহয় ছাৰ। সৰ্বনাশ, কেতিয়া? আজি ছাৰ। ডাঙৰ কথা হ'ল নহয়, শুন, এইটো ইছ্যু হ'বলৈ নিদিবি দেই। ছোৱালী কেছ কেনেবাকে মিডিয়াই গম পালে চব খেলি মেলি হৈ যাব। তাতে আগত ইলেকশ্যন আহি আছে, তহঁতি যি কৰিব লাগে চব কৰ। মুঠতে মনত ৰাখিবি, এই কেছটোত যাতে মই ইনভল্ভ নহওঁ। মই ফচিলে কিন্তু তইতো জানই। ঠিক আছে ছাৰ। কি হ'লো? চা প্ৰদীপ, তই কিন্তু কথাটো ভাল নকৰিলি। আগত ইলেকশ্যন আহি আছে, গাঁৱত যদি এইটো কথা কেনেবাকৈ গম পায় আমাৰ কষ্টবোৰ কিন্তু অথলে যাব। আৰু যদি MLA ছাৰে এই কথাটো গম পায় আমাৰ আশাত চেঁচা পানী পৰিব। কিবা এটা কৰ প্ৰদীপ, কিবা এটা কৰ। এনেকে বহি থাকিব নালাগে প্ৰদীপ, কিবা এটা কৰ। ঐ উবে, ৰাণী ঘৰত নাই নহয়। তই পলু আনিলি বুলি গোটেই গাঁওখনত ওলাই ফুৰিছে। তাইৰ ঘৰত আছে নাই? তাইৰ ঘৰত নাই, তাইৰ ঘৰত নাই। তাই ফোন এটা কৰা নাই, বহুত টাইমৰ পৰা নাই বোলে, চবেই বিচাৰি ফুৰিছে। বোলা বিচাৰি যাওঁ। হ'ল, খবৰটো গোটেই গাঁৱৰ মানুহে গধূলি পাই জানে, পুৰা ৰজন জনাই গৈছে গাঁৱত। মইহে এতিয়াহে জানিছো তই সঁচাকে লৈ আহিলি বুলিহে মই দৌৰি দৌৰি আহিছো ইমান। তই নাজান নেকি মই কাইলৈহে আনিম, আজি দেখোন পইচাই হোৱা নাই মোৰ। মই আৰু গাঁৱত ওলাইছে সঁচা বুলিহে জানিছো। বল এতিয়া যাওঁ। তই শুন শুন, ৰ ৰ, তই কাম এটা কৰ। তই এইটো ফালে বিচাৰ, কাৰণ কেলে তাই পুখুৰী পাৰ নিচিনা জেগাত থাকিব। তই এফালে যা, মই এফালে যাওঁ। ৰমেনহঁতৰ চুকতে চাওঁগে। যা, পালেই কল কৰিম, পালে তোলে কল কৰিম। হেল্ল, ৰাণীক পাই গলো, বাহনী পাতত আছে। টিপুক লগ পাই টিপুৱে কৈছে তপা তপতা।
ঐ কি হল কি হল, তই ইয়াত কানে কানে কি কৰি আছ, কি হল কি হল, প্ৰদীপে কি প্ৰদীপে কি ঐ প্ৰদীপ, এইকেইটা মৰিলে কি কৰা যায় এতিয়া? ছুইচাইড কেছ বনাই দিম, কোনো গম নাপাব। মাকো রোদতে শুকায়
ভরি মারি গরকা গল কোতে নুরকাই অভিধানর হিপিনি শুন আজি কতু নাই আয়ন সকল মন রব সাধু মারু শুনিবলৈ থাকিব তুম রয়েছে।